নমস্কাৰ মই দিগন্ত তো ওয়াটাৰ বাইকৰ আন এটা পাৰ্টলৈ আপোনালোকক স্বাগতম জনাইছোঁ তো আজি আপোনালোকে এইটো পাৰ্টত বডি ডিজাইনিঙৰ কিছু কাম অৰ্থাৎ ওয়াটাৰ বাইকখনৰ বডি ডিজাইন হ'ব এইটো পাৰ্টত কিছু তো আপোনালোকে ভিডিঅ'টো চাই থাকক শেষলৈকে আপোনালোকক নিশ্চয় ভিডিঅ'টো ভাল লাগিব তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে আমি বাইকখনক ডিজাইন দিবৰ কাৰণে প্ৰথমতে চাইডৰ পিনে আমি একটা এংগেল বনাম সাইড এংগেল বনাম তো এই এংগেলৰ মানে এইটো সাপোৰ্ট দিয়াৰ কাৰণে হ'ব আপোনালোকে চাই থাকক এংগেলটো কেনেকৈ বনোৱা হয় তাৰ পিছত ইয়াতে আমি কি লগাম তো আপোনালোকে চাই থাকক আসলতে এংগেলটোৰ ওপৰত এনেকুৱা আপোনালোকে চাইছে এনেকুৱা মানে ডিজাইন হ'ব তো সেই কাৰণে আমাৰ এনেকুৱা সাইড এংগেল এটা বৰৰ প্ৰয়োজন আছে তো আপোনালোকে চাই থাকক কেনেকৈ এংগেলটো হৈ থাকে তো আপোনালোকে চাইছে সাইড এংগেল বনোৱা হ'ল চাৰিও পিনে তো এতিয়া ইয়াৰ ওপৰত ডিজাইনটো পিছত হ'ব বাৰু তো এতিয়া আমি এখন ওৱাটাৰ গাৰ্ড বনাম আপোনালোকে ওৱাটাৰ গাৰ্ড মানে যিহেতু এখন পানীত চলিব তো ওৱাটাৰ গাৰ্ড এখন লাগিব নহ'লে পানী আহি গোটেইখিনি ভিতৰৰ বস্তু নষ্ট কৰি পেলাব তো এখন ওৱাটাৰ গাৰ্ড বনাম আপোনালোকে চাই থাকক কেনেকুৱা হ'ব এইখন ওৱাটাৰ ইয়াক আপোনালোকে চাই থাকক এই ইয়াতে কেনেকুৱা ওৱাটাৰ গাৰ্ড এখন বনোৱা হ'ব এতিয়া আমাৰ ক'ব গ'লে মেইন ডিজাইনিঙৰ যিটো মেইন কাম হ'ল ফ্ৰেমটো আমাৰ চাৰিওফিনে যিটো লোহৰ ফ্ৰেম আছে তো ইয়াতে ফ্ৰেমটো বনাই আছোঁ আমি এতিয়া তো ফ্ৰেমটো বনোৱাৰ কাৰণে কিছুমান লোহৰ ৰড ইউজ কৰিম আমি সেইবোৰে কাটি শ্বেপ দি ইয়াতে লগাম তাৰপিছত ৱেল্ডিং কৰিম তো আপোনালোকে এইখিনি ভিডিঅ' চাই থাকক গোটেইখিনি কথা আপোনালোকে চাগে এই ভিডিঅ'টো চাই এইবোৰ ভিডিঅ' চাই আসলতে সিমান এটা বাদে ভাল নালাগিবও পাৰে কিন্তু কথাটো হ'ল আপোনালোকক ফাইনেল যিটো প্ৰজেক্ট আছে সেইটোক আপোনালোকে নিশ্চয় ভাল লাগিব এতিয়া সেই ফাইনেল প্ৰজেক্টটো আপোনালোকে স্ক্ৰীনত দেখা পাই আছে ঠিক এনেকুৱা এখন হ'ব ইয়াতে ফিচাৰ্ছবোৰতো আপোনালোকক নাজানে এতিয়াও ফিচাৰ্ছ বহুত থাকিব মই আপোনালোকক লাহে লাহে গোটেইখিনি জনাম বাৰু গোটেইখিনি আপোনালোকে দেখুৱাম মোৰ ভিডিঅ'ত তো এতিয়া আপোনালোকে সেই ফাইনেল প্ৰজেক্টটোৰ কাৰণে এটলিষ্ট এইবোৰ চাওক এই ভিডিঅ'বোৰ চাওক নহ'লে তেতিয়াহে আপোনালোকে ফাইনেল প্ৰজেক্টটোৰ ভেলুটো বুজিব আৰু আপোনালোকে গম পাব ইয়াৰ ভিতৰত কি লগোৱা আছে কেনেকৈ এইখন বনোৱা হৈছে তো সেইবাবে এই ভিডিঅ'বোৰ আপোনালোকে চাই থাকিব just wish he knew.
তো আমাৰ ফ্ৰেমখিনি কমপ্লিট হৈ গ'ল তো এতিয়া আমি কভাৰিং কৰিম সাইড পেনেল লগাম গোটেইখিনি কভাৰিং কৰিম তো এইটো ভিডিঅ'ত গোটেইখিনি কভাৰিং নকৰিলেও আমি এটলিষ্ট দুটা সাইড কভাৰিং কৰিম আপোনালোকে চাই থাকক এইটো কেনেকৈ কভাৰিং কৰা হয় ইয়াতে যে দুটা পিন দেখা পাই আছে আপোনালোকে এই দুটা পিন বুজি পাইছে না দুটা আমাৰ সাইডে দুটা সাইডে টিউব আছে না এই টিউব দুটা ইয়াতে আমি ইয়াৰ কম্প্ৰেছৰটো কানেক্ট কৰিম Just wish he knew. তো ইয়া চাইছে আমাৰ এটা সাইডৰ বডি কভাৰিং হৈ গ'ল তো এতিয়া আন এটা সাইড কভাৰ কৰাৰ আগতে ইয়াৰ ভিতৰত আমি এটা এয়াৰ কম্প্ৰেছৰ লগাব লাগিব এয়াৰ কম্প্ৰেছৰ হৈছে মানে আমাৰ টিউব দুটাক যিয়ে হাৱা দিব এইটোতো অটোমেটিক হ'ব ইয়াতে আমি এক্সট্ৰাকৈ হাৱা ভৰিব নোৱাৰিম তো আমাৰ অটোমেটিক গোটেইখিনি আমাৰ অটোমেটিক হ'ব এটা ছুইচৰ দ্বাৰা কণ্ট্ৰল হ'ব তো এই এয়াৰ কম্প্ৰেছৰটো আপোনালোকে চাইছে এইটো ভিতৰত লগাম এয়াৰ কম্প্ৰেছৰটো তাৰপিছত ৱেৰিং কৰিম এয়াৰ কম্প্ৰেছৰটোৱে যেতিয়া আমি ছুইচিং কৰিম তেতিয়া এয়াৰ কম্প্ৰেছৰটো কাম কৰিব আৰু আমাৰ চকা দুটাত আমাৰ চকাটো নহয় আমাৰ যেটো টিউব আছে দুটা টিউব সেই দুটাত ইয়াতে এই এয়াৰ কম্প্ৰেছৰটোৱে হাৱা ভৰিব তো এয়াৰ কম্প্ৰেছৰটো লগাৰ পিছত আন এটা সাইড আমি কভাৰিং কৰিম তো এইখিনিয়ে থাকিব এইটো ভিডিঅ'ত তো আপোনালোকে ইয়াৰ নেক্সট পাৰ্টত গোটেইখিনি বডি ডিজাইনিঙৰ গোটেইখিনি দেখা পাব গোটেইখিনি পাৰ্ট দেখা পাব কমপ্লিট কৰিম নেক্সট পাৰ্টত বডি ডিজাইনিং তাৰপিছত আপোনালোকে ভিডিঅ'বোৰ চাই থাকিব আপোনালোকে গম পাব কি হ'ব তো বলক এইখিনি প্ৰথমতে চাই লওঁ তো চাওক আমাৰ দুটা সাইডে আমাৰ বডি কভাৰিং হৈ গ'ল তো আজিৰ কাৰণে এইখিনিয়ে অকল বডি কভাৰিং কিছুমানৰ কাম কৰিলোঁ আৰু কম্প্ৰেছৰটো লগালোঁ তো নেক্সট পাৰ্টত আপোনালোকে বডি ডিজাইনিং গোটেইখিনি দেখা পাব তো যদি ভিডিঅ'টো ভাল লাগিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তো আজিৰ কাৰণে বাই বাই